নমস্কাৰ সকলোকে স্বাগতম জনাইছো আজিৰ ভিডিঅটোলৈ আজি মোৰ বাগঘৰত আছে চিকেন ৰোল তেনেহলে আহকচোন ভিডিঅটো আৰম্ভ কৰোঁ চিকেন ৰোলটো প্ৰথমতে ৰেপটো তৈয়াৰ কৰি লম তাৰ বাবে মই লৈছোঁ 200 গ্ৰাম ময়দা আৰু তাতে নিমখ দিছোঁ আন্দাজমতে আৰু তেল দুচামচ দিছোঁ ৰিফাইণ্ড অইল ব্যৱহাৰ কৰিছোঁ এখিনি ভালদৰে সানি এটা ডো তৈয়াৰ কৰি লম মই পানী দিছোঁ পানী দি একেবাৰে কোমল ডো এটা তৈয়াৰ কৰি লৈছোঁ সাধাৰণতে ৰুটি বনোৱাৰ নিচিনাকৈ ডো এটা তৈয়াৰ কৰি ল'ব লাগে অলপ 10 মিনিট সময় অলপ ৰেষ্ট কৰি তাৰপিছত এয়া চাওক কোমল হৈ গৈছে ডোটো এতিয়া মই ইয়াৰে ৰোলটোৰ কাৰণে ৰেপাৰ বনাম এয়া সৰু সৰু বল কৰি ল'লোঁ আৰু মই পুৰি নিচিনাকৈ এয়া বেলি লৈছোঁ প্ৰথমতে মই 6খন বেলি ল'ম এয়া বেলা হৈ গ'ল এতিয়া এখন লৈছোঁ মই ইয়াতে তেল অলপ দি গোটেইখনত সানি লৈছোঁ আৰু তাৰ ওপৰত আৰু এখন জাপি দিম এনেকৈ জাপি দিছোঁ আৰু ইয়াৰ ওপৰত আৰু অলপ তেল লগাই ল'ম গোটেইখনত লগাকৈ তেলখিনি মই ভালকৈ লগাই লৈছোঁ আৰু ইয়াৰ ওপৰত আৰু এখন জাপি দিম এনেদৰে মই 3খন একেলগে জাপি ল'লোঁ আৰু ইয়াৰ ওপৰত অলপ ময়দা লগাই লৈ দুইটা ছাইডে ধুনীয়াকৈ বেলি ল'ম এয়া বেলি লৈছোঁ মই এনেকৈ আৰু 3খন একেলগে বেলি ল'ম একেটা প্ৰচেছতে এয়া বেলা হৈ গ'ল এয়া তাৱাখন অলপ গৰম কৰি আধা চামুচ তেল দি লৈছোঁ মই এতিয়া গোটেই তেলখিনি গোটেই তাৱাখনতে ঘঁহি ল'লোঁ আৰু গেছটো একেবাৰে কমত ৰাখিব লাগে ৰুটি বনোৱা দি বনাব নালাগে জাষ্ট অকণমান ইলুটি সিলুটিকৈ শিকিলে হৈ যায় এয়া হৈয়ে গৈছে প্ৰায় এতিয়া আমি নমাব পাৰোঁ একেটা প্ৰচেছতে বাকীখনো বনাই ল'লোঁ লৈ এতিয়া চাওকচোন এয়া নমাই এয়া এৰুৱাবলৈ চেষ্টা কৰিছোঁ ইয়াত তেল লগাই পেলাই বেলাৰ কাৰণে এতিয়া ধুনীয়াকৈ এৰাই আহিছে একদম পাতল হৈছে এনেকৈ পাতলকৈ বনাই ল'লে ৰোলটো বনাবলৈ সহজ হয় আগতীয়াকৈ বনাই থৈ দিলে ধুনীয়াকৈ আমি তৎক্ষণাতে ৰোল এটা বনাই খাব পাৰোঁ এয়া হৈ গৈছে যিহেতু 3খন একেলগে বেলিছিলোঁ এতিয়া 3খন চিট এনেকৈ উলিয়াই লৈছোঁ আৰু এয়া মই ষ্টাফিঙৰ কাৰণে বন্ধাকবি লৈছোঁ কেপচিকাম আৰু গাজৰ তাৰপিছত জালুকৰ গুড়ি আৰু জিৰা পাউডাৰ তাৰপিছত আদা নহৰু বটা অলপ লৈছোঁ আৰু লৈছোঁ মই সিজাই থোৱা চিকেন এইখিনি সিজাই লৈ ধুনীয়াকৈ কাটি লৈছোঁ অলপ দীঘল দীঘল চাইজত এইখিনি একেলগে এতিয়া ফ্ৰাই কৰিব লাগিব আৰু লৈছোঁ মই পিঁয়াজ পিঁয়াজ এটা ডাঙৰ চাইজৰ মিহিকৈ কাটি লৈছোঁ এয়া কেৰাহীত তেল দিছোঁ তেল গৰম হৈ গৈছে এতিয়া মই পিঁয়াজখিনি দিছোঁ পিঁয়াজখিনি বেছি সময় ভাজিব নালাগে অলপ সময় ভজাৰ পিছতে মই বাকীখিনি বস্তু এড কৰিব পাৰিম এতিয়া দিছোঁ আদা নহৰু পিচি লোৱাখিনি যিহেতু চিকেন দি বনাইছোঁ ৰোলটো গতিকে আদা নহৰু দিলে ভাল লাগে এতিয়া চিকেনখিনি মই দি দিছোঁ এইখিনি অলপ সময় ভাজি ল'ম আৰু ইয়াতে দিলোঁ মই এতিয়া গাজৰ
গাজৰ খিনি দি অলপ ভজাৰ পিছত এতিয়া মই দিম বন্ধাকবি আৰু কেপচিকাম খিনি আমি একদম হাই ফ্লেমত ভাজিব লাগিব এখিনি যাতে ভেজিটেবলস খিনিৰ পৰা পানী উলাই না যায় এতিয়া মই দিছো জিৰা পাউডাৰ আৰু লগতে দিলো জালুকৰ পাউডাৰ একদম হাই ফ্লেমত ভাজি আছো মই আৰু ইয়াতে এক চামচ ভিনেগাৰ দিছো এতিয়া দিলো টমেটো কেচাপ অলপ এইখিনি ধুনীয়াকৈ মিলাই ল'ম আৰু একেবাৰে শেষত সোৱাদমতে নিমখ দিলোঁ নিমখ মই এতিয়া অলপ কমাই দিছোঁ কাৰণ চিকেনখিনি বইল কৰোঁতে নিমখ দি লৈছিলোঁ ইয়াৰ প্ৰায় হৈ গ'ল ৰেডি ষ্টাফিংটো আমাৰ এতিয়া আহোঁ নেক্সট প্ৰচেছলৈ এইখিনি অলপ ময়দা লৈছোঁ ময়দাখিনি অলপ পানী দি এটা ঘোল তৈয়াৰ কৰি ল'ম ৰেডি হৈ গ'ল ঘোলটো এতিয়া আহোঁ ৰোল বনোৱাৰ প্ৰচেছটোলৈ ইয়াতে এখন চিট লৈ পেলাই ষ্টাফিংখিনি দি দিছোঁ চাইজটো যিয়ে নহওক কথা নাই ৰোল কৰোঁতে ঠিক কৰি ল'ব পৰা যায় এয়া চাওক প্ৰথমতে এটা ভাঁজ দিলোঁ তাৰপিছত আৰু এটা ভাঁজ কৰিলোঁ এতিয়া ছাইডৰ পৰা এইখিনি এটা ভাঁজ কৰিলোঁ আৰু ইটো ছাইডৰ পৰাও ভাঁজ দিলোঁ এতিয়া ঘোলটো লগাই দিছোঁ যাতে ভাজোঁতে এৰাই নাহে এটা ৰোল ৰেডি হৈ গ'ল দুইটা ছাইডে চাওক এয়া এনেকৈ বাকীকেইটা ৰোল মই বনাই ল'ম আগতীয়াকৈ চিটকিখন বনাই থ'লে একেবাৰে সহজ হৈ যায় বেছি সময় নালাগে এই ৰোল এটা বনাওঁতে এয়া ছটা ৰোল মই বনাই ল'লোঁ এনেকৈ এতিয়া কেৰাহীত তেল গৰম কৰি অকণমান সৰু ময়দাৰ লাড়ু এটা দি পেলাই চেক কৰিছোঁ তেলখিনি এয়া উপঙি আহিছে গতিকে তেলখিনি গৰম হৈ গৈছে এতিয়া এটা এটাকৈ মই স্প্ৰিং ৰোলকেইটা দি দিছোঁ প্ৰথমতে তিনিটা একেলগে ভাজি ল'ম এনেদৰে আমি টেষ্টি ৰোল তৈয়াৰ কৰি সন্তানক খুৱাব পাৰোঁ নহয় জানো ৰেষ্টুৰেণ্টত খোৱাতকৈ এনেকৈ ঘৰতে বনাই খুৱাবলৈ পালে নিজৰো মনত অলপ সন্তুষ্টি জাগে ইয়াৰ পৰা হৈ গৈছে ভিডিঅ'টো চাই থাকোঁতে আপোনালোকে লাইক এটা দি দিব আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি ল'ব তেতিয়াহে মোৰ ভিডিঅ'বিলাক পাই থাকিব আৰু মোৰ টেষ্টি টেষ্টি ৰেচিপিবিলাক পাবৰ কাৰণে সদায় আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই থাকিব
তেনেহলে আজি লৈ আহোঁ নমস্কাৰ।